নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে ছাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্যসভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে যোনটো অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব আজি সন্ধিয়া প্ৰথমটো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বহুত ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো কৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এন আৰ চিত নাম নাই মংগলদৈ ঢাক্ৰামা মহিলাৰেই কৈছে যে হিমন্ত আউট হাগ্ৰামা ইন হিমন্ত বাংলাদেশী তাৰ এন আৰ চিৰ নাম নাই বসন্তক মই হাউৰাইছিলোঁ কিন্তু এইবাৰ মই বসন্তক কংগ্ৰেছৰ লগত হৈ বসন্তক জিকাম বসন্ত এইবাৰ মন্ত্ৰী হ'ব মংগলদীত কংগ্ৰেছৰ প্ৰাৰ্থী বসন্ত দাসৰ হৈ হাগ্ৰামা মহিলাৰেই নিৰ্বাচনী প্ৰচাৰ চলাই এনেদৰে কিন্তু কৈছে যে দেওবাৰে মংগলদী ঢোলাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী বসন্ত দাসৰ নিৰ্বাচনী সভাত বি পি এফৰ প্ৰধান মুৰববী হাগ্ৰামা মহিলাৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰিছে এই নিৰ্বাচনী সভাত কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিবুণ বৰ কঠোৰ সমালোচনা কৰে বিজেপি চৰকাৰক দুই মে'ৰ পিছত অসমত কংগ্ৰেছৰ মহাজোঁটৰ চৰকাৰ হ'ব ইতিমধ্যে উজনি অসমত কংগ্ৰেছৰ অধিক আসন নিশ্চিত হৈ গৈছে এইবাৰ কংগ্ৰেছৰ বিজেপি নিৰ্বাচন নহয় এয়া অসমীয়া জাতিৰ অস্তিত্বৰ নিৰ্বাচন কংগ্ৰেছ চৰকাৰক আহিলে কা আমি ব্ৰহ্মপুত্ৰ দলিয়াই পেলাম এই কংগ্ৰেছৰ গেৰাণ্টি আজি সন্ধিয়া পাঁচটো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে তেওঁ ৰাজ্যত বৰ্তমান নিৰ্বাচনী গৰম বতাহ তাৰ লগতে কৈছে যে ই ভি এমৰ বিসংগতি সংঘটিত হৈছে ৰাজ্যত লখিমপুৰৰ দুটা ভোটকেন্দ্ৰত জালুকবাৰী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সমষ্টিৰ ই ভি এমেৰে ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল কেন্দ্ৰত প্ৰথমতে কৈছে ৰাজ্যত প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচন অনুসূচী অনুসৰি শনিবাৰে এশ বাৰ নং ঢকুৱাখানা বিধানসভা সমষ্টিৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পাছতে এক স্পৰ্শকাতৰ বিষয়ে ব্যাপক প্ৰতিক্ৰিয়াৰ সূত্ৰপাত ঘটাইছে ভোটদাতা নাগৰিক আৰু ৰাজনৈতিক দলসমূহৰ মজিয়াতো এই গুৰুত্বৰ নিৰ্বাচনী বিসংগতি সৰব আলোচনা চলিছে তাৰ লগতে কিছু প্ৰাপ্ত অভিযোগ অনুসৰি শনিবাৰে অৰ্থাৎ সাতাইছ মাৰ্চত অনুষ্ঠিত হৈ যোৱা বিধানসভা সমষ্টিটোৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া ব্যৱহাৰ হৈছিল জাৰুকবাৰী বিধানসভা ইলেক্ট্ৰনিক ভোটিং মেচিনত ঢকুৱাখানা জিলাৰ ৰিটাৰ্ণিং বিষয়া কাৰ্যালয় অধীনত নটামৰাৰ ছেক্টৰ দুশ বাৱন্ন নং আৰ কে বলি প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰত বিসংগতি হোৱা পোহৰলৈ আহিছে সেয়েহে ইয়াত কৈছে কেন্দ্ৰটোৰ একাংশ ভোটাৰ আৰু পুলিং এজেণ্টৰ অভিযোগত প্ৰকাশ কৰিছে যে শনিবাৰে কেন্দ্ৰটোত ভোটগ্ৰহণ প্ৰক্ৰিয়া ব্যাহত হৈ ই ভি এমত স্পষ্টভাৱে বাওঁ ননং জলকবাৰী বিধানসভা সমষ্টি বুলি নামকৰণ কৰা হৈ আছিল কিন্তু সেই ই ভি এমতে লখিমপুৰত ভোটগ্ৰহণ অনুষ্ঠিত হৈ গ'ল কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে কেন্দ্ৰটোৰ পলিং এজেণ্ট একাংশই এই বিসংগুলী সন্দৰ্ভত প্ৰিজাইং বিষয়া ৰোহিণী কুমাৰ বৰুৱা আৰু ছেক্টৰ অফিচাৰ মানস হাজৰিকাক ভোটগ্ৰহণৰ পূৰ্বে অভিযোগ দিছিল বুলি জনাবলৈ দি সকলো দায়িত্বশীল পক্ষই আওকাণ মনোভাৱ গ্ৰহণ কৰাৰ অভিযোগ উখাপিত কৰিছে কেন্দ্ৰটোৰ সৰ্ববথ ছশ বাৱন্নটা ভোটৰ মুঠ পাঁচশটা ভোট আৰু ই ভি এমত কাষ্টিং হোৱাৰ পাছত দেওবাৰে ভোটাৰসকলৰ মাজত প্ৰবল প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ই ভি এম টো বেটল ইউনিট আৰু একাউণ্ট জালুকবাৰী সমষ্টিৰ লিখাৰ বাবে অনত সমস্যাৰ উদ্ভৱ হোৱা আকাংক্ষাই কৰি নিৰ্বাচনী আয়োগৰ জৰি হস্তক্ষেপ কামনা কৰিছে উল্লেখযোগ্য যে শনিবাৰে সম্পূৰ্ণ হোৱা ভোটগ্ৰহণ পৰ্বত এনে হু বহু বিসংগতি দেখা দিয়ে বিহুবুৰীয়া বিধানসভা সমষ্টিৰ এশ আঠ নং মৰিণত ভোট কেন্দ্ৰত অভ্যৱত হৈছে এই ই ভি এমৰ বিকল মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো যোৱা এক বছৰ ধৰি অধিকাল কৃষক নেতা অখিল গগৈ কাৰাৰুদ্ধ হৈছে কিন্তু আজি হোলীৰ দিনাই মুকলি আহ্বান অখিল গগৈ কিয়নো কৈছে ই ভি এম ৰখা ষ্ট্ৰং ৰুমত নজৰ ৰাখিবলৈ আহ্বান প্ৰতিপক্ষ ভয়ানকভাৱে দুষ্টৰ কেনেদৰে অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে প্ৰথম পৰ্যায়ত বুধঘৰ অনুষ্ঠিত হৈ যোৱাৰ পিছতে হোলী দিনে আঠাইছ মাৰ্চৰ তাৰিখে কাৰদ্ধ অখিল গগৈয়ে পুনৰ ৰাজ্যলৈ চিঠি পঢ়াইছে কিন্তু ইয়াত কৈছে কাৰদ্ধ হৈ থকা নিজৰ সমষ্টিৰ তথা দলৰ হৈ প্ৰচাৰ চলা কৰিছিল নোৱাৰাত চিঠিৰ জৰিয়তে ৰাজ্যৰ সৈতে কথা পাতি গৈছে ৰাজ্য দলৰ সভাপতি তথা কৃষক নেতাগৰাকীয়ে কিন্তু ইয়াত কৈছে এইবাৰ চিঠি আৰম্ভণি বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ কৃষকত প্ৰকাশ পোৱা বিজেপিৰ বিজ্ঞাপনৰ বিষয়টো উল্লেখ কৰিছে তেওঁ কয় যে প্ৰথম বাতৰি নিচা নিচিনাকৈ প্ৰকাশ কৰা এই প্ৰবঞ্চমূলক মিছা আৰু অৰ্থনৈতিক বিজ্ঞাপন প্ৰকাশ কৰি বিজেপি দলে গণতান্ত্ৰিক মূল্যক প্ৰত্যাহান জনাইছে সেই কাৰণত অখিল গৈ ৰাইজক বিজেপিৰ অপাপচাৰ ভুল নাযাবলৈ আহ্বান জনাইছে লগতে কয় যে ই ভি এমৰ জালিয়াতিকৈ যাতে বিজেপিৰ ফলাফল সলনি কৰি দিব নোৱাৰে তাৰ প্ৰতি দুষ্ট চক্ৰই যাতে ৰাইজৰ দলৰ আৰু কৰ্মী কেইবা মহাজ শ্ৰম আৰু জনতাৰ সাধনা পশু কৰি দিয়াব নোৱাৰে তাৰ বাবে ৰাইজৰ দলৰ সৈতে কৰ্মীসকলক সদা সতৰ্ক কৰি থাকিবলৈ আহ্বান জনাইছে পত্ৰখনৰ উল্লেখ কৰি কৈছে যে নাগৰিকসকলে ই ভি এমৰ ৰখা ষ্ট্ৰং ৰুমত চকু ৰাখক মনত ৰাখিব আমাৰ প্ৰতিৰক্ষা ভয়ানকভাৱে দুষ্ট কেনেকৈ কাৰধৰ নেতাগৰিক সাপেক্ষে ভোটাৰে ভোটদান কৰি ই ভি এমৰ চাৰি নম্বৰ বুটামৰ ৰং সলনি কৰাৰ বাবে আনন্দিত হোৱাৰ বুলি প্ৰতিপক্ষ উল্লেখ কৰি কৈছে যে তেওঁক আৰু ৰাইজৰ মহান উদ্যোগে মুক্তিৰ বাৰ্তা কঢ়িয়াই আনিছে অখিল গগৈ আজি সন্ধিয়া পাছতো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে ৰাজ্য চৰকাৰৰ অধীনত কৰ্মৰত কৰ্মচাৰীসকলৰ বাবে কিয়নো এইসকল কৰ্মচাৰীক কৰ্ম অব্যাহতি দিয়াৰ নিৰ্দেশ চৰকাৰৰ তাৰ লগতে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী এ আচি উন্নতীকৰণৰ কাম কাজত নিয়োজিত হৈ থকা চাৰিশ পঁচপন্নগৰাকী কৰ্মচাৰী জীৱনলৈ নামি আহিছে অমানিকা ৰাষ্ট্ৰৰ সুৰক্ষাৰ লগত জড়িত এন আৰ চিৰ দৰে গুৰুত্বপূৰ্ণ কাম কাজৰ লগত যোৱা দীৰ্ঘ সময় ধৰি নিয়োজিত হৈ থকা এই কৰ্মচাৰীসকলক শেহতীয়াকৈ অব্যাহতি দিয়াৰ বাবে মহাপঞ্জীয়নকৰ কাৰ্যালয় ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰা এক পত্ৰক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় অধীনস্থ মহাপঞ্জীয়নকৰ কাৰ্যালয় ৰাজ্য চৰকাৰ গৃহ আৰু অ ৰাজনৈতিক বিভাগলৈ এক পাঁচ দুই দুহেজাৰ বিছ এন আৰ চি আৰু পোন্ধৰ দুই নাইণ্টি ছিক্স পত্ৰৰ জৰিয়তে নাগৰিকপঞ্জীৰ কামত নিয়োজিত হৈ থকা চাৰিশ পঁচপন্নজন কৰ্মচাৰীক তাৎক্ষণিকভাৱে অব্যাহতি দিয়াৰ বাবে নিৰ্দেশ দিয়া এই কৰ্মচাৰীসকলৰ জীৱনলৈ অনিশ্চিতা নমাই অনাই নহয় এন আৰ চিৰ কাম কাজৰো এই সম্পূৰ্ণভাৱে স্থবিৰ হৈ পৰিব বুলি সেয়া স্পষ্ট হৈ পৰিছে কিন্তু তাৰ লগতে কৈছে উল্লেখযোগ্য যে এন আৰ চিত কাম কাজ আগুৱাই নিয়াৰ বাবে ৰাজ্য চৰকাৰ গৃহ আৰু ৰাজনৈতিক বিভাগে যোৱা চাৰি মাহত প্ৰতিমাহে তিনি দশমিক বাইছ কোটি টকাৰ আৱশ্যক বুলি মহাপঞ্জীয়কৰ কাৰ্যালয়ৰ এক পত্ৰ প্ৰেৰণ কৰিছিল উক্ত পত্ৰৰ আধাৰতে মহাপঞ্জীয়কৰ কাৰ্যালয়ৰ যুটীয়া সঞ্চালক যশপাল সিঙে চৰকাৰ গৃহ আৰু ৰাজনৈতিক বিভাগৰ সচিব এছ আৰ ভূঙাইলৈ এক পত্ৰ প্ৰেৰণ কৰি স্পষ্ট কৰি দিয়ে যে নাগৰিকপঞ্জী উন্নতিকৰণৰ বাবে অৰ্থনৈতিক মন্ত্ৰালয়ে কেবিনেট কেবিনেট কমিটিয়ে ধাৰ্য কৰা এক লাখ ষাঠি হেজাৰ দুশ ছয়ষষ্ঠি কোটি টকাৰ আৰু ব্যাহিৰে কেন্দ্ৰীয় চৰকাৰে পুনৰ পুঁজি আবণ্টন নকৰে কিন্তু ইয়াতকৈছে এন আৰ চি উন্নতিকৰণৰ বাবে দুহেজাৰ ঊনৈছ বৰ্ষৰ একত্ৰিছ ডিচেম্বৰ পৰ্যন্ত আৱণ্টিত দিয়া এক লাখ সাত ছয় হেজাৰ আৰু কোটি টকা টকাৰ বাবে পাছত কোনো ধৰণৰ পুঁজি আৱণ্টন দিয়াৰ প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে গ্ৰহণ কৰা নাই বুলিও স্পষ্ট কৰি দিছে কিন্তু যোৱা তেইছ মাৰ্চত কেন্দ্ৰীয় চৰকাৰ দ্বাৰা প্ৰেৰিত পত্ৰৰ জৰিয়তে এন আৰ চিত নিয়োজিত হৈ থকা চাৰিশ পঁচপন্নজন কৰ্মচাৰীক তাৎক্ষণিকভাৱে অব্যাধি দিয়াৰ নিৰ্দেশ প্ৰেৰণ কৰিছে কিন্তু অতি গুৰুত্বপূৰ্ণ ভয়ংকৰ কথাটো হৈছে পৰিত্যাপৰ বিষয়টো হ'ল যে এন আৰ চিত উন্নতিকৰণৰ ক্ষেত্ৰত জড়িত হৈ থকা চাৰি শতাধিক কৰ্মচাৰী যোৱা সময়ছোৱাতে দুপৰ নিশালৈ ওঠৰ ঘণ্টা পৰ্যন্ত একেলগে কাম কৰাৰ লগতে চাকৰি বন্ধসমূহো গ্ৰহণ কৰিব পৰা নাছিল কিন্তু কৈছে আনকি এন আৰ চিৰ কাম কাজত অত্যাধিক বুজাৰ ফলত অন্যান্য চাকৰি নিযুক্তি প্ৰক্ৰিয়াও অংশগ্ৰহণ কৰিব পৰা বঞ্চিত আছিল এইসকল কৰ্মচাৰী কিন্তু কৈছে যিসমূহ ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ ভৱিষ্যত সুনিশ্চিত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে সেই সময়তে খুদ মুখ্যমন্ত্ৰী অধীনস্থ গৃহ আৰু ৰাস্তিক বিভাগৰ অৰ্থনগত চাৰিশ পচপন্নজন উচ্চ শিক্ষিত কৰ্মচাৰী কৰ্মহীন কৰিবলৈ ওলোৱা কাৰ্যক ৰাজ্যত এতিয়া সৃষ্টি হৈছে তুংগত প্ৰথমটো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে তেওঁলোকে প্ৰচাৰ চলাবলৈ হেলিকপ্তাৰ লৈ গৈছিল ডক্তৰ হিমন্ত বিশ্ব শৰ্মা পিছে সভাৰ ভাষণ দিলে খালী আসনৰ সন্মুখত কেৰিয়াত কৈছে যাক জমকতাৰে হেলিকপ্তাৰলৈ প্ৰচাৰ চলাবলৈ গৈছিল জনপ্ৰিয় নেতা তথা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা য'তেই যে ত'তেই মানুহে আগচি ধৰে নেতাগৰাকীক এবাৰ পিছৰ পৰা লহ পাবলৈ ধৰে কিন্তু এবাৰ দেখা পাবলৈ কিন্তু ইয়াৰ বাবে য'তেই গৈছে হাজাৰ হাজাৰ মানুহ দেখা গৈছে হিমন্ত বিশ্ব শৰ্মাৰ স্থানত কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এইবাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে যাওঁতেই একেবাৰে বিপৰীত দৃশ্য দেখা গ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জনসভাত হেলিকপ্তাৰে গৈয়ো যেন আকৰ্ষিত কৰিব নোৱাৰিলে জনতাক যাৰ বাবে সভাৰ আসন খালী হৈ থাকিল কেউনাত কৈছে আজিৰ এই সভা আছিল শিলচৰ উদাৰবন্দ সমষ্টিত সেই উদাৰবন্দ সমষ্টিত দলীয় প্ৰাৰ্থী শীৰকান্ত অসমৰ হৈ হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ চলাবলৈ আহিছিল কিন্তু শ শ খালী চকীৰ সন্মুখত ভাষণ দিবলগীয়া হয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেউনাত কৈছে যে হেলিকপ্তাৰলৈ আহিও পঞ্চাছৰ পৰা ষাঠিমান ৰাইজৰ উপস্থিতিত ভাষণ প্ৰদান কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু এই পুনৰ ঘটনা সংঘটিত হৈছিল